নমস্কাৰ, পুনৰ মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ মোৰ নতুন নেটৰ ঘৰ, নেটৰ ফুলৰ ঘৰ আৰু আম্ব্ৰেলাটিৰ যত্নৰ বিষয়ে মই আজি এই ভিডিঅ'টোৰ যোগেদি আপোনালোকক ক'ম। প্ৰথমে দেখুৱাইছোঁ মোৰ নতুন নেটৰ ঘৰটো, ফুলৰ ঘৰ। আগতে এই স্থানত বেলেগ ৰাখিছিলোঁ, মই মাটিতেই ফুলবিলাক ৰাখিছিলোঁ। এতিয়া লাহে লাহে গৰম আহিব, সেইকাৰণে খুব এইকেইদিন কামত বিজি নেটৰ ঘৰবিলাক বনাব লগা হৈছে। ইয়াতে সৰুকৈ বনালোঁ, এইটো স্থান বেছি ডাঙৰ নহয়। এখন বাঁহৰ চাং দি যি প্লানখিনি, যি ফুলে ৰ'দ ল'ব নোৱাৰে তেনে ফুলখিনি ইয়াতে ৰাখিছোঁ। অলপ ৰাখিব পৰা যাব, সকলোখিনি ৰখাটো সম্ভৱ নহয়। কেনে লাগে মোৰ নেটৰ এই নতুন ঘৰটো, লাই খেতি কৰি দিবচোন আৰু কমেণ্ট ছেকশ্যনত কমেণ্ট কৰিলে ভাল পাম। এয়া হৈছে আম্ব্ৰেলা টি ছফেলেৰা প্লাণ্ট, খুব কম যত্নত হোৱা প্লাণ্টেই হৈছে। পাতৰ সৌন্দৰ্য থকা মাল্টি কালাৰৰ প্লাণ্ট হৈছে আম্ব্ৰেলা টি। খুব সুন্দৰ, ধুনীয়া এটা প্লাণ্ট। যদি এতিয়ালৈকে লগোৱা নাই, এই প্লাণ্টটো নিশ্চয় লগাওক। বাৰিষাৰ ঋতুটো দেখিবলৈ ধুনীয়া হয় আৰু উইণ্টাৰ ঋতুটো দেখিবলৈ ধুনীয়াই হৈ থাকে সদায়। মোৰ খুব ভাল লাগে এটা মৰম লগা প্লাণ্ট, কিয়নো ইয়াক যত্ন ল'ব নালাগে। এবাৰ লগাই দিয়ক আৰু নিজে নিজে এই প্লাণ্টটো সদায় ধুনীয়া হৈ থাকে। সেইটো কাৰণে আপোনালোকক মই লগাবলৈ কৈছোঁ। এতিয়ালৈকে বহুতে মোৰ ওচৰৰ পৰা সংগ্ৰহ কৰিছে, এতিয়াও আছে। যদি লাগে কাৰোবাক ল'বলৈ পাৰে, দাম বেছি নহয়। মাল্টি কালাৰ খুব ধুনীয়া এটা প্লাণ্ট হয় আম্ব্ৰেলা টি। ইয়াৰ যত্নৰ বিষয়ে মই এতিয়া কওঁ। এক নম্বৰ কথা হৈছে ইয়াতে পানী দিব নালাগে, পানী সদায় নালাগে। যেতিয়া পানী প্ৰয়োজন হৈছে বুলি ভাবে তেতিয়াহে দিব, মাটিখিনি চাই ল'ব তাৰপাছত দিব। আৰু দুই নম্বৰ কথা হৈছে ইয়াক ডাইৰেক্ট ছানলাইট প্লেছত ৰাখিব নালাগে, পোনপটীয়া সূৰ্যৰ ৰশ্মি পৰা স্থানত ইয়াক এই প্লাণ্টটো ৰাখিব নালাগে। তেতিয়া কি হ'ব, পাতটো হালধীয়া হৈ শুকাই শুকাই সৰি পৰে, কিয়নো এই পাততে সৌন্দৰ্য থকা প্লাণ্ট হয়। আৰু ইনডাইৰেক্ট ছানলাইট প্লেছতে ৰাখিব লাগিব, ব্ৰাইট লাইট প্লেছতে ৰাখিব লাগিব, এই কথাটো ধ্যান দিব। বেছি পানী ঢালিলে পাতবিলাক হালধীয়া হৈ সৰি সৰি পৰিব, আৰু বেছি ৰ'দ পোৱা স্থানত ৰাখিলেও পাতবোৰ প্ৰথমে শুকাব, তাৰপাছত সৰি পৰিব, জ্বলি যোৱাৰ দৰে হ'ব, আগটো ফালৰ পৰা জ্বলি জ্বলি যাব, তেতিয়া সৰি পৰিব। যেতিয়া লগাব, মাটি গোবৰ, অলপ গোবৰ বা ভাৰ্মি কম্প'ষ্ট নতুবা শুকান গোবৰ সাৰ দি লগাই দিব পৰা যায়। বেলেগ ফুলৰ দৰে সকলোখিনি সামগ্ৰী দিয়া প্ৰয়োজন নাই, যেনেদৰে ককপিট, চেণ্ট, নিমখলি, কাওডাংক, এনেধৰণৰ সকলোখিনি দিয়া কোনো প্ৰয়োজন নাই। ইয়াতে মাটি আৰু গোবৰ সাৰ দি লগাই দিব। যদি প্লাণ্টজোপা ওখ কৰিব বিচাৰে তেতিয়াহ'লে মাটিত লগাই দিয়ক, 15 মিটাৰলৈকে ওখ হয়। আৰু এটা কথা মই জনাই থওঁ, মই গুগলত গম পাইছোঁ যে এই ফ্লাৱিং প্লাণ্ট বুলি, ফুল ফুলে বুলি, কিন্তু মই আজিলৈকে মোৰ ফুলজোপা ফুলা নাই। এই কথাটো কিমান দূৰ সত্য অসত্য মই নাজানো, কেতিয়াবা গুগলতো মিছা সঁচা কথা নাথাকে, এই কথাটো আপোনালোকে বিশ্বাস নকৰিব। গুগলত থকা সকলো কথাই সঁচা বুলি নাভাবিব, যেতিয়া নিজে প্ৰমাণ সহকাৰে পাব সেইটোৱে সঁচা। গুগলত কিন্তু ফুল ফুলে বুলিয়ে পাইছোঁ। কিন্তু আৰু এটা কথা, এই আম্ব্ৰেলা টি ভেৰিগেটেড আছে, 3-4 বিধ ভেৰিগেটেড প্লাণ্ট আছে, হয়তো ফুলিব পাৰে, যিটো ভেৰাইটি মোৰ ওচৰত নাই।
আপোনালোকে ভুল নুবুজিব এই কথা কোৱাৰ কাৰণে। যিটো ভেৰাইটি হয়তো ফুল ফুলে, সেই ভেৰাইটি হয়তো মোৰ ওচৰত নাই। মোৰ ওচৰত কেৱল এইটো এটাই ভেৰাইটি আছে। আৰু যদি বুজি কৰি ৰাখিব বিচাৰে প্লান্টজোপা, ইমানজোপাই যদি কৰি ৰাখিব বিচাৰে, তেতিয়াহ'লে বছৰত এবাৰ প্ৰুন কৰি দিব, প্ৰুনিং কৰি দিব আৰু বুজি হৈ যাব। নতুন নতুন ব্ৰাঞ্চ ওলাই এনেদৰে গছজোপা বুচি হৈ জোপোহা হৈ পৰিব। 12 ইঞ্চি পটত দি ৰাখিছোঁ মই, 12 ইঞ্চি পততেই যথেষ্ট, ইয়াতকৈ ডাঙৰ পট লোৱা প্ৰয়োজন নাই। আৰু দেখিবলৈ ভাল নালাগিব তেতিয়া। যদি সৰু পটত লগাই সৰুৱে হৈ থাকে, যিকোনো আপুনি প্ৰমাণ কৰি চাবচোন, যদি আপুনি ফুলজোপা সৰু কৰি ৰাখিব বিচাৰে সৰু পটত দিয়ক, ডাঙৰ কৰিবলৈ হ'লে ডাঙৰ পটত দিব লাগিব। সকলো ফুলৰ কাৰণে বেলেগ বেলেগ চাইজৰ পট হোৱাটো দৰকাৰী, সকলো ফুলৰ কাৰণে বেলেগ বেলেগ পটৰ প্ৰয়োজন আছে। কিছুমান ফুলত সৰু যি ফুলটো বা সৰু পটত প্ৰয়োজন লগাব লাগে, ডাঙৰ পটত যদি লগায় তেতিয়া ফুলজোপা মৰি যায়। আপুনি প্ৰমাণ কৰি চাবচোন। চৰিৰ ডিঙিৰ বহুত প্ৰব্লেম হৈ আছে, কাঁহ হৈ আছে। এনেদৰে এই প্লান্টটোৰ যত্ন ল'ব, মই পুনৰ কৈছোঁ, পানী কেতিয়াও বেছি নিদিব। ইমানেই ইয়াৰ বিষয়ে জানিবলগীয়া কথা। বেছি বেছি ইয়াৰ বিষয়ে বেছি নাই, মই যি জানিছোঁ, যি বুজিছোঁ, যেনেদৰে যত্ন লৈছোঁ, তাকে মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। ময়ো ইমান অভিজ্ঞ নহয়, হয়তো মোতকৈ বেছি অভিজ্ঞ ব্যক্তি আছে। যদি মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, নিশ্চয় ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰিলোঁ। আৰু যদি ভিডিঅ'টো ভাল লাগে, লাইক কৰিব, শ্বেয়াৰ কৰিব বন্ধু বান্ধৱীলৈ, আৰু কমেণ্ট ছেকশ্যনত কমেণ্ট কৰিব। মই সদায় আপোনালোকৰ লগত আছোঁ আৰু সকলো কথা শ্বেয়াৰ কৰিবলৈ বিচাৰোঁ। আজিলৈ আহোঁ, পুনৰ লগ পাম নতুন ফুল লৈ, নতুন টিপছ লৈ। ধন্যবাদ।